নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ প্ৰায় 30গৰাকীকৈ যুৱতীক ইতিমধ্যে ক্ৰিকেটৰ প্ৰশিক্ষণ দি থকা পৰিলক্ষিত হৈছে। নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা বিদ্যালয়ৰ প্ৰাংগণত সপ্তাহজোৰা যি প্ৰশিক্ষণ শিবিৰ মই দেখুৱাইছোঁ, এই ধৰণে ক্ৰিকেটৰ প্ৰশিক্ষণ শিবিৰ তেওঁলোকে প্ৰশিক্ষণ দি আছে। অভিজ্ঞ প্ৰশিক্ষাৰ্থীয়ে এই ধৰণে ক্ৰিকেটৰ এক প্ৰশিক্ষণ শিবিৰ তেওঁলোকে মুকলি কৰিছে আৰু তাৰ পাছতে তেওঁ এইধৰণে প্ৰায় 30গৰাকীকৈ যুৱতীক ক্ৰিকেটৰ প্ৰতি যি আকৰ্ষিত কৰা তেওঁলোকৰ যি উদ্দেশ্য, নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ পৰা গৈ এটা ক্ৰিকেট টীম যাতে অসমৰ হৈ প্ৰতিনিধিত্ব কৰিব পাৰে, নলবাৰী জিলাৰ হৈ প্ৰতিনিধিত্ব কৰিব পাৰে, সেই উদ্দেশ্যে মহিলা ক্ৰিকেট খেলুৱৈক এই ধৰণে প্ৰশিক্ষণ দি থকা হৈছে। নলবাৰী ক্ৰীড়া সন্থা, নলবাৰী গৰ্ডন ক্ৰিকেট একাডেমী আৰু নলবাৰী মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ যৌথ উদ্যোগত এই ধৰণে ক্ৰিকেটৰ প্ৰতি আকৰ্ষিত কৰা পৰিলক্ষিত হৈছে। মই কিছু বিকাশক ইয়াৰ প্ৰশিক্ষণৰ দৃশ্য দেখুৱাই যাবলৈ অনুৰোধ জনাইছোঁ। এই ধৰণে নলবাৰীৰ কেইবাগৰাকী অভিজ্ঞ প্ৰশিক্ষকে এই ধৰণে নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ প্ৰায় 30গৰাকীকৈ যুৱতীক ক্ৰিকেটৰ প্ৰতি আকৰ্ষিত কৰাৰ তেওঁলোকৰ এই ধৰণে প্ৰশিক্ষণ দি থকা পৰিলক্ষিত হৈছে। কিছু দৃশ্য বিকাশে দেখুৱাব আৰু প্ৰশিক্ষণৰ এই ধৰণৰ দৃশ্য মহিলা ক্ৰিকেট যি খেলুৱৈ, সেই মহিলা ক্ৰিকেট খেলুৱৈৰ প্ৰশিক্ষণ এইসকল যুৱতীক দি থকা হৈছে, এইসকল ছাত্ৰীক দি থকা হৈছে আৰু অভিজ্ঞ প্ৰশিক্ষকে এই ধৰণে প্ৰশিক্ষণ দি থকা পৰিলক্ষিত হৈছে। কিছু মই কথা পাতিব বিচাৰিছোঁ উদ্যোক্তাসকল আছে, দাদা খুব এটা ভাল খবৰ, নলবাৰীৰ প্ৰায় 30গৰাকীকৈ যুৱতীক আপোনালোকে এই মহাবিদ্যালয়ৰ যুৱতীক ক্ৰিকেটৰ বাবে আকৰ্ষিত কৰাৰ এক উদ্দেশ্য হাতত লৈছে, এক মহান উদ্দেশ্য। হয়, যোৱা 23 তাৰিখৰ পৰা মহেন্দ্ৰ নাৰায়ণ বালিকা মহাবিদ্যালয়ৰ অধ্যক্ষাৰ নেতৃত্বত আমি গৰ্ডন ক্ৰিকেট একাডেমীৰ সহযোগত 7দিনীয়া এটা ক্ৰিকেট প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰিছে। আমি নথৈ আনন্দিত, বাইদেউ যে এনেকুৱা এটা এচিভমেণ্ট লৈছে য'ত আমি মহেন্দ্ৰ নাৰায়ণ বালিকা মহাবিদ্যালয়ৰ পৰা এটা ছোৱালীৰ দল হ'ল ওলাব, এই দলটোৱে গৈ অনাগত দিনত নলবাৰী ডিষ্ট্ৰিক্টৰ হৈ খেলিব, অসমৰ হৈ খেলিব, গোটেই ভাৰতৰ হৈ খেলিব, আমি এটা আশাবাদী বিশ্বাস আৰু এই 30জনী ছোৱালীয়ে প্ৰেক্টিচ কৰি আছে, গতিকে আমি এই বিচাৰোঁ ইয়াৰ পৰা এটলিষ্ট 4-5জনী ছোৱালী হ'লেও অসম দলৰ হৈ প্ৰতিনিধিত্ব কৰি ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব আমাৰ বিশ্বাস আৰু আমি আশাবাদী। আমি আজি কষ্ট কৰি আছোঁ, ভাল লাগিছে এই চেগত আমাৰ মোক সহায় কৰিছে একাডেমীৰ আমাৰ সহপ্ৰশিক্ষক সঞ্জয় ঠাকুৰে, আমাৰ ক্ৰিকেট সম্পাদক নলবাৰী জিলা ক্ৰিকেট সন্ধ বিশ্বজিৎ বুঢ়াদেৱ আছে আৰু লগত মহাবিদ্যালয়ৰে এজন শিক্ষক আছে ত্ৰিদীপ, গতিকে আমি গোটেইখিনিয়ে লাগি পেলাই উক্ত শিবিৰটো অনুষ্ঠিত কৰি আছোঁ। আমি বিশ্বাস ইয়াৰ পৰা ভাল খেলুৱৈ নিশ্চয় ওলাব। আৰু এটা খুব ভাল পদক্ষেপ লৈছে আপোনালোকে মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা বিদ্যালয়ৰ মহাবিদ্যালয়ৰ ছাত্ৰীসকলক এই ধৰণৰ এক পদক্ষেপ লৈছে, হয়তো অসমৰ চাগে প্ৰথমখন এইখন মহাবিদ্যালয়। হয় হয় হয়, এইটো আমাৰ প্ৰিন্সিপাল মেম যি আছিলে তেওঁ দক্ষিণ কামৰূপ কলেজৰ পৰা আহিছে, আহি পেলাই মোক কৈ আছিলে যে মই আগৰ পৰা ক্ৰিকেট চিকেট অলপ খেলোঁ, খেলিলে তেওঁ কৈ আছিলে যে ছোৱালীৰ কাৰণে এটা শিবিৰ এটা আমি আয়োজন কৰিব লাগে, তো সেই মৰ্মে আমি আলোচনা কৰিলোঁ মহেশ্বৰ দাৰ লগত, গৰ্ডন ক্ৰিকেট একাডেমীৰ লগত আলোচনা কৰিলোঁ আৰু যোৱা 25 তাৰিখৰ পৰা আমি অহা 1 মে'লৈকে সপ্তাহজোৰা ক্ৰিকেট কৰ্মশালাটো আমি অনুষ্ঠিত কৰিছোঁ আৰু ইয়াতে 30জনী ছোৱালীয়ে অংশগ্ৰহণ কৰিছে। আমাৰ মহাবিদ্যালয়ৰ 20গৰাকী ছাত্ৰী আছে, লগতে আমাৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা বিদ্যাপীঠৰ 10গৰাকী ছাত্ৰী আছে আৰু আমি আশা কৰোঁ ইয়াৰ মাজৰ পৰাই আমাৰ ডিষ্ট্ৰিক্ট প্লেয়াৰ ওলাব, ষ্টেট প্লেয়াৰ ওলাব আৰু ভৱিষ্যতে নেশ্যনেল প্লেয়াৰো ওলাব। মোৰ মাইনাজনীও ইয়াতে IIMK আছে, ময়ো আজি 5 বছৰ যদিও বয়স লৈ আহিছোঁ আৰু আমাৰ উদ্দেশ্যটো হৈছে অভাৰঅল যিখিনি ছোৱালীয়ে ওলাই আহিব পৰা নাই ক্ৰিকেট খেলিম বুলি বা ক্ৰিকেটৰ বিষয়ে নাজানে বিশেষ, সমাজৰ প্ৰত্যেকগৰাকী ছোৱালীকে ক্ৰিকেটৰ প্ৰতি আকৰ্ষিত কৰা আৰু আমাৰ নলবাৰীৰ নাম যাতে গোটেই অসমৰ লগতে ভাৰতবৰ্ষৰ লগতে বিশ্বত বিয়পি পৰে সেইটো আমি কৰিবলৈ ইয়াৰ জৰিয়তে চেষ্টা কৰিছোঁ। বিকাশে কিছু প্ৰশিক্ষণৰ দৃশ্য দেখুৱাব, মই এই ধৰণে তেওঁলোকে প্ৰায় 30গৰাকীকৈ যুৱতীক এই ধৰণে প্ৰশিক্ষণ দি থকা হৈছে আৰু ক্ৰিকেটৰ প্ৰতি তেওঁলোকক যে আকৰ্ষিত কৰাৰ উদ্দেশ্যে এই প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰিছে উদ্যোক্তাসকলে। এইটো কৰা এইটো এইটো